नमस्कार न्यूज इनसाइड आसामर दर्शकসকলক মই ইফতিকারে স্বাগতম জনাইছো আৰু আজি মই লৈ আহিছো কেইটামান অতি গুৰুত্বপূৰ্ণ খবৰ গতিকে অলপ স্কিপ নকৰাকৈ ভিডিওটো হেহলৈকে চাই যাব আৰু যদি আপোনালোকে এই চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেন্তে সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব তে অলপ সময় পলম নকৰি আহক আমি ভিডিওটো আৰম্ভ কৰো আমাৰ প্ৰথম খবৰটি শ্ৰেণীত উপস্থিত থকাৰ বাবে কোভিড 19 ভেকচিনৰ প্ৰথম পালি গ্ৰহণ কৰাটো বাধ্যতামূলক কৰা হৈছে অৱশ্যে হোষ্টেলসমূহ খোলাৰ বাবে আৱাসীসকলে ভেকচিনৰ দুয়োটা পালি গ্ৰহণ কৰিব লাগিব এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ হয় দৰ্শকসকল এটা ডাঙৰ খবৰ 37,73,645 গৰাকী শিক্ষাৰ্থীক চৰকাৰে দিব বিনামূলীয়া ইউনিফৰ্ম 41,485খন প্ৰাথমিক বিদ্যালয়লৈ বাৰ্ষিক অনুদান মুকলি ৰাজ্য চৰকাৰৰ চৰকাৰী প্ৰদেশীকৃত শিক্ষাৰ্থীয়ে লাভ কৰিব ইউনিফৰ্ম 2022 চনৰ শিক্ষাবৰ্ষৰ বাবে বিনামূলীয়া ইউনিফৰ্ম প্ৰদান চৰকাৰৰ দৰ্শকসকল যদি ভিডিঅ'টি ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব কেনেকুৱা পালে তেতিয়ালৈকে ধন্যবাদ।